শ্ৰদ্ধাৰজত্যেক বছৰে এক ডিচেম্বৰৰ দিনটো সমগ্ৰ বিশ্বৰ লগতে অসমতো বিশ্ব এইডছ দিৱসৰূপে উদযাপন কৰি অহা হৈছে বিশ্ব এইডছ দিৱস পালন কৰাৰ মূল উদ্দেশ্যই হৈছে বিশ্ববাসীক এই মাৰাত্মক ব্যাধিৰ বিৰুদ্ধে সজাগ আৰু সতৰ্ক কৰা এই বছৰ বিশ্ব এইডছ দিৱসৰ মূল বিষয় হৈছে এণ্ড ইনকুৱেলিটি এণ্ড এইডছ এণ্ড পেণ্ডেমিক অৰ্থাৎ সমাজৰ পৰা বৈষম্য আঁতৰ হওক এইডছৰ ভয়াৱহতা শেষ হওক আৰু ক'ভিড মহামাৰীৰ অৱসান হওক বৰ্তমান চলি থকা কভিড সৃষ্ট পৰিৱেশৰ বাবে এই দিৱস উদযাপন কৰাৰ তাৎপৰ্য অধিক বৃদ্ধি পাইছে কভিড সংক্ৰমণৰ পৰা ৰক্ষা পাবলৈ নিৰ্দিষ্ট উপায় অৱলম্বন কৰাৰ লগতে এইচ আই ভি সংক্ৰমণ যাতে আমাৰ সমাজত বাঢ়ি নাযায় তাৰ বাবেও আমি সকলোৱে মিলি ঐক্যবদ্ধ প্ৰচেষ্টা হাতত ল'ব লাগিব সকলো এইচ আই ভি পজিটিভ ব্যক্তিয়ে যাতে যথোচিত চিকিৎসা আৰু প্ৰয়োজনীয় সেৱা লাভ কৰে তাৰ বাবে অসম ৰাজ্যিক এইডছ নিয়ন্ত্ৰণ সমিতিয়ে স্বাস্থ্য বিভাগৰ দিশ নিৰ্দেশনা মতে অহৰহ কাম কৰি আছে সমাজৰ সকলো স্তৰৰ লোকৰ সক্ৰিয় সহযোগিতাৰে সমাজৰ পৰা এই ব্যাধি আঁতৰ কৰাত সহায়ক হ'ব বুলি আমাৰ দৃঢ় বিশ্বাস সেয়েহে আপোনাক হ'বলৈ আমাৰ আহ্বান নিজৰ এইচ আই ভি স্থিতিৰ বিষয়ে অৱগত হওক টেষ্ট কৰক নিজে সজাগ হোৱাৰ লগতে আনকো সজাগ আৰু সতৰ্ক কৰক বিশ্ব এইডছ দিৱসৰ প্ৰাক্ষণত অসমবাসী ৰাইজলৈ আমাৰ সৰল গোহাৰি সকলোৱে ঐক্যবদ্ধ হৈ সমাজৰ পৰা এইচ আই ভি নিৰ্মূল কৰোৱা হওক